হৰু ক্ষেত্ৰী সমষ্টি অন্তৰ্গত কৰাগুচি বজাৰত কৃষক বিৰোধী তিনিখনকৈ কলাইন বাতিলৰ দাবীত আৰু সকলো মানুহক বিনামূলীয়া দ্ৰুত কৰোণা পৰীক্ষা ব্যৱস্থা কৰক। মোদী চৰকাৰৰ সপ্তম বৰ্ষপূৰ্তিৰ বিৰুদ্ধে CPIM কৃষক সভাৰ কলা দিৱস পালন। কেন্দ্ৰ নৰেন্দ্ৰ মোদী চৰকাৰে গৃহীত কৰা তিনিখনকৈ কৃষক বিৰোধী আইনৰ বিৰুদ্ধে যোৱা ছমাহ ধৰি 5 শতাধিক কৃষক সংগঠনে দেশৰ ৰাজধানী চহৰ নতুন দিল্লীত ধাৰাবাহিকভাৱে ঐতিহাসিক আন্দোলন অব্যাহত ৰখাৰ পিছতো চৰকাৰে সেই কৃষি আইনসমূহ বাতিল কৰা নাই। আনহাতে BJP চৰকাৰৰ 7 বছৰ সম্পূৰ্ণ হোৱা উপলক্ষে আজি দেশৰ সংকটময় পৰিস্থিতিৰ মাজতো নৰেন্দ্ৰ মোদীয়ে 7 বছৰ পূৰ্তি উৎসৱ উদযাপন কৰে। নিখিল ভাৰত কৃষক সভা, ভাৰতৰ ছাত্ৰ ফেডাৰেশ্যন, ভাৰতৰ গণতান্ত্ৰিক যুৱ ফেডাৰেশ্যন আদি কৰি 5 শতাধিক সংগঠনে চৰকাৰৰ সিদ্ধান্তৰ বিৰুদ্ধে আজি গোটেই দেশ ব্যাপী কলা দিৱস পালনৰ আহ্বান দিছে। তাৰে অংশ হিচাপে সৰু ক্ষেত্ৰী সমষ্টিৰ অন্তৰ্গত কৰাগুচি বজাৰত কৃষক সভাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ 3খন কলা আইনৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে আৰু কৃষক বিৰোধী আইনসমূহ বাতিল কৰিবলৈ আহ্বান জনায়। কৰাগুচিৰ পৰা মজিদুল ইছলামৰ ৰিপৰ্ট, দি পাব্লিক নিউজ। আপোনালোকে সকলোৱে জানে নিখিল ভাৰত কৃষক সভাৰ নেতৃত্বত আৰু ভাৰতবৰ্ষৰ 71 বেছি কৃষক সংগঠনৰ সহযোগত যি জইণ্ট কমিটি, সেই জইণ্ট কমিটিয়ে আজি 6 মাহ ধৰি দিল্লীত কৃষকৰ বিৰুদ্ধে যি 3খন আইন ৰচনা কৰিছে কেন্দ্ৰীয় চৰকাৰে, তাৰ বিৰুদ্ধে আন্দোলন সংগ্ৰাম অব্যাহত ৰাখিছে। সেই আন্দোলনৰ প্ৰতি সংহতি জনাই আজি গোটেই ভাৰতবৰ্ষত কলা দিৱস উদযাপন কৰাৰ ব্যৱস্থা কৰা হৈছে। আমি চৰকাৰক এই দিৱসৰ মাজেদি অনুৰোধ কৰিব খুজিছো যে অতি শীঘ্ৰে চৰকাৰে আমাৰ দাবীসমূহ মানি লওক, এই কৃষি আইন অতি শীঘ্ৰে বাতিল কৰক। তাৰ লগতে এই কৰোণাৰ পৰিস্থিতিত যিহেতু মানুহে কাম কৰিব পৰা নাই, সকলো কাম কাজ ব্যৱসায় বাণিজ্য প্ৰায় বন্ধ, সেয়ে দেশৰ বাহিৰত থকা সকলো নাগৰিকক প্ৰতি মাহত 10 কিলোকৈ খাদ্য সামগ্ৰী যোগান দিয়ক, প্ৰতি মাহত প্ৰতিটো পৰিয়ালক 7,500 টকা দিয়াৰ ব্যৱস্থা কৰক, সকলো নাগৰিকৰ বিনামূলীয়াকৈ কোভিড পৰীক্ষা কৰাৰ ব্যৱস্থা কৰক, পৰ্যাপ্ত অক্সিজেন চিলিণ্ডাৰ যোগান ধৰক চৰকাৰে, আৰু তাৰ লগতে প্ৰতি গাঁৱত সকলো নাগৰিকক বিনামূলীয়াকৈ কোভিড টেষ্ট কৰাৰ ব্যৱস্থা কৰক, গণ কোভিড টেষ্ট কৰাৰ ব্যৱস্থা কৰক, যাতে কোভিড মহামাৰী ৰূপ ধাৰণ কৰিব নোৱাৰে, সকলো গাঁৱে গাঁৱে যাতে কোভিড বিয়পি পৰিব নোৱাৰে তাৰ ব্যৱস্থা কৰক। যদি চৰকাৰে এই দাবী অতি শীঘ্ৰে মানি নলয়, তেতিয়াহ'লে অহা দিনত আমি চৰকাৰে নিৰ্দেশনা মানি হলেও আমি বৃহত্তৰ গণ আন্দোলন খাৰা কৰিম, এই কথা আমি আজি জনাইছো। প্ৰথম বাৰ্ষ হ'ল COVID-19। এই COVID-19ৰ চৰকাৰ পক্ষৰ যি দাবী দায়িত্ব, এই দায়িত্ব টোটেলি তেওঁলোকে পালন কৰা নাই। গতিকে মই আবেদন কৰিম যে ৰাজ্য চৰকাৰে কৰোণাৰ যিটো প্ৰকোপ মহামাৰী, এই মহামাৰীৰ কাৰণে গাঁও অঞ্চলত তেওঁলোকে সোমাই যাওক আৰু তেওঁলোকে গাঁৱে গাঁৱে গৈ পেলাই ইনজেকশ্যন দিয়াৰ কাৰণে ব্যৱস্থা কৰক। সেইকাৰণে আমি নিখিল ভাৰত কৃষকসকলৰ পক্ষৰ পৰা বা পাৰ্টীৰ পক্ষৰ পৰা আমি কলা দিৱস পালন কৰিছোঁ আৰু এই কলা দিৱস পালন কৰাৰ পাছত যাতে তেওঁলোকে অলপ চিন্তা চৰ্চা কৰে।